নমস্কাৰ। আজি একেবাৰে থলুৱা যিটো গাঁৱলীয়া দি কচু পাতত দিয়া যিটো একেবাৰে স্বাস্থ্যসন্মত আৰু খুব জুতি লগা তাৰ এটি ৰেচিপি আপোনালোকক লৈ আহিছোঁ। আৰু ইয়াত মই কি কি দিছোঁ চাওকচোন। এয়া দেখিছে ন, কচু থুৰি একেবাৰে সৰু সৰু কোমলীয়া কচু থুৰি অলপ লৈছোঁ। আৰু ইয়াৰ লগত দিবৰ কাৰণে ইয়াৰ জলকীয়া, নহৰু, আদা আৰু এটা বস্তু দিম, এয়া বিলাহী, যিটো সৰু বিলাহী। আৰু ইয়াত অলপ ধনিয়া লৈছোঁ, ইয়াত দেখিছে ন, ধনিয়া পাত, যিহেতু এয়া আমাৰ যিবিলাক থলুৱা খাদ্য ইয়াৰ সোৱাদেই সুকীয়া, খুব ভাল লাগে, খুব স্বাস্থ্যসন্মত হয়। আহকচোন চাওঁ মইনো কেনেকৈ কচু পাতত দিয়া বনাওঁ। এয়া দেখিছে ন, মই গোটেই বস্তুখিনি ইয়াতে দি দিছোঁ, জলকীয়া, আদা, নহৰু আৰু কেইটামান এয়া বিলাহী, দেখিছে ন, সৰু বিলাহী, যিটো কণ বিলাহী, আৰু এমুঠি ধনিয়া পাত দিছোঁ। এয়া জলকীয়া, আদা, নহৰু আৰু এয়া সৰু বিলাহী আৰু এয়া ধনিয়া পাত আৰু এয়া দেখিছে ন, অলপমান নিমখ দিছোঁ। আৰু এতিয়া ধুনীয়াকৈ টোপোলাটি মই বান্ধি গেছতে মই এতিয়া পাতত দিম। ইয়াৰ টোপোলাটো ধুনীয়াকৈ বান্ধি ল'লোঁ ৰছীৰে। আৰু এতিয়া মই আজি গেছতে বনাম ইয়াৰ দেখে নহয়। আৰু এতিয়া মই গেছৰ জুইটো মিডিয়ামত ৰাখিছোঁ আৰু এতিয়া টোপোলাটো এখন ঢাকনিৰে এইদৰে ঢাকি দিছোঁ আৰু অলপ সময় পাছত মই টোপোলাটো এইদৰে লুটিয়াই দিছোঁ। এতিয়া দুইটা ছাইডে খুব ধুনীয়াকৈ সিজি যাব আৰু বেছি সময় নালাগে লুটিয়াই দিব। এটা ছাইডে অলপ সময় দিয়াৰ পাছত আকৌ ইটো ছাইডে লুটিয়াই দিব লাগে আৰু আকৌ অলপ সময় কাৰণে মই ঢাকি ৰাখি দিছোঁ। খুব ভাল লাগে এইদৰে কচুৰ পিটিকা, ইয়াৰ এটা সোৱাদ আছে, ইয়াৰ সোৱাদেই সুকীয়া হয়। আৰু যিসকলে খোৱা নাই এইদৰে খাই চাবচোন। আৰু যদি মোৰ এই ৰেচিপিবিলাক আপোনালোকে ভাল পায়, যিবিলাক মোৰ নতুন ভিউৱাৰ্ছ, লাইক, ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব। ইয়া দেখিছে নহয়, মোৰ কচু থুৰি পাতত দিয়া হৈ গৈছে, খাবলৈ খুব জুতি লগা হয়। ইয়া দেখিছেনে, খুব ধুনীয়াকৈ হৈ গৈছে। আৰু এতিয়া গোটেই বস্তুখিনি ধুনীয়াকৈ মিলাই মই পিটিকি ল'ম। আৰু এই পিটিকা কৰাখিনি মই দেখুওৱা নাই, এয়া বস্তুখিনি দেখিছেনে, খুব ধুনীয়াকৈ সিজি গৈছে। যিবিলাক আমাৰ থলুৱা খাদ্য, ইয়াত কোনো তেল মই ব্যৱহাৰ নকৰোঁ, অলপ নিমখহে দিছোঁ, অন্য বস্তু দিয়া নাই, খুব স্বাস্থ্যসন্মত।